সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে তিতাবৰ আঞ্চলিক ছাত্ৰ সন্থাই তিতাবৰ শ্বহীদ ভৱনৰ বাকৰিত 10 ঘণ্টীয়া অনশন কাৰ্যসূচী ৰূপায়ণ কৰিছে। ৰাজ্য চৰকাৰৰ মাতৃভাষা বিৰোধী যি সিদ্ধান্ত বাতিলৰ দাবী তেওঁলোকে এই 10 ঘণ্টীয়া অনশন কাৰ্যসূচী ৰূপায়ণ কৰিছে। আমি সামগ্ৰিক দৃশ্য তিতাবৰ পৰা টাইমেটৰ দৰ্শক কথা অনিশ্চিতভাৱে ক'ব লাগিব। তিতাবৰ শ্বহীদ ভৱনৰ বাকৰিত তিতাবৰ আঞ্চলিক ছাত্ৰ সন্থাই 10 ঘণ্টীয়া অনশন কাৰ্যসূচী ৰূপায়ণ কৰিছে আৰু এই অনশন কাৰ্যসূচী তিতাবৰ আঞ্চলিক ছাত্ৰ সন্থাৰ বিষয়ববীয়া কৰ্মকৰ্তাসকলৰ লগতে ছাত্ৰ সন্থাৰ কৰ্মীসকলে এই অনশন কাৰ্যসূচীত ভাগ লৈছে। আমি সামগ্ৰিক দৃশ্য তিতাবৰ পৰা টাইমেটৰ দৰ্শক দেখাইছোঁ। অনিশ্চিতভাৱে ক'ব লাগিব যে ৰাজ্য চৰকাৰ মাতৃভাষা বিৰোধী সিদ্ধান্তৰ বাতিলৰ দাবীত তেওঁলোকে এই 10 ঘণ্টীয়া অনশন কাৰ্যসূচী ৰূপায়ণ কৰিছে। পুৱা 6 বজাৰ পৰা এই অনশন কাৰ্যসূচী ৰূপায়ণ কৰিছে। এই মুহূৰ্তত মই তিতাবৰ আঞ্চলিক ছাত্ৰ সন্থাৰ বিষয়ববীয়া আছে তেওঁলোকৰ ওচৰত যাব বিচাৰিছোঁ। পুৱা 6 বজাৰ পৰা আপোনালোকে অনশন কাৰ্যসূচী ৰূপায়ণ কৰিছে, কি ক'ব? হয়, আমাৰ আজি সদৌ অসম ছাত্ৰ সন্থা আহ্বানত আমি পুৱা 6 বজাৰ পৰা আমি প্ৰতিবাদ কৰি আছোঁ। আমাৰ এই যিহেতু হিমন্ত বিশ্ব চৰকাৰখনে যিহেতু মাধ্যম আন্দোলনৰ ওপৰত আক্ৰমণ কৰিছে, আমি এই আক্ৰমণ আমি সহ্য নকৰোঁ। যিহেতু আমি সদৌ অসম ছাত্ৰ সন্থা আহ্বানত আমাৰ মাহজোৰা আন্দোলন হ'ব, আমি মাহজোৰা আন্দোলনত আমি হিমন্ত বিশ্ব চৰকাৰখনক আমি সকীয়া দিব বিচাৰোঁ যে মাধ্যমৰ লগত কেতিয়াও খেলা নকৰিব, আমি খেলা সহ্য নকৰোঁ। আৰু যিহেতু তৃতীয় শ্ৰেণী বা যিহেতু অংক আৰু বিজ্ঞানত যিহেতু ইংৰাজী প্ৰৱৰ্তন কৰিছে তাক আমি বিৰোধিতা কৰিছোঁ। আৰু আমি সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃত্বত আমি আগতে ইয়াত পিছত আমি গণতান্ত্ৰিক আন্দোলন অব্যাহত থাকিম। এই গণতান্ত্ৰিক আন্দোলনত যদি চৰকাৰখনে ভাষা বুজি নাপায় ইয়াতকৈও ভয়াৱহ আন্দোলন হ'ব, তাৰ কাৰণে দায়ী হ'ব হিমন্ত বিশ্ব চৰকাৰখন। নিশ্চিতভাৱে ক'ব লাগিব যে ৰাজ্য চৰকাৰে যিহেতু তৃতীয় শ্ৰেণীৰ পৰা যিহেতু অসমীয়া মাধ্যমৰ সলনি যিহেতু ইংৰাজী মাধ্যম তেওঁলোকে প্ৰৱৰ্তন কৰিছে, আৰু ইয়াকে লৈ এতিয়া সদৌ অসম ছাত্ৰ সন্থা জাঙো খাই উঠিছে আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে তিতাবৰতো আজি 10 ঘণ্টীয়া অনশন কাৰ্যসূচী ৰূপায়ণ কৰিছে আৰু অনশনস্থলীৰ পৰা ৰাজ্য চৰকাৰখনক তেওঁলোকে সকীয়নি প্ৰদান কৰিছে যে অনাগত দিনত যদি এই সিদ্ধান্ত বাতিল লগাই তেওঁ জংগী আন্দোলন শংকা প্ৰদান কৰিছে। আৰু এগৰাকী আছে ছাত্ৰ সন্থা কৰ্মী, মই আপোনাৰ ওচৰলৈ আহিছোঁ যে আপোনালোকে পুৱা 6 বজাৰ পৰা অনশন কাৰ্যসূচী বহিছে, কি ক'ব? হয়, পোনপ্ৰথমতে ক'ব লাগিব যে হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন যি বিজেপি চৰকাৰ আছে, সেই চৰকাৰে অসমীয়া ভাষাৰ যি মাতৃভাষা আছে, মাতৃভাষা নিষেধ কৰাৰ এক ষড়যন্ত্ৰ ৰচনা কৰিছে, এক ব্লু প্ৰিণ্ট ৰচনা কৰিছে। সেয়া সদৌ অসম ছাত্ৰ সন্থাই কেতিয়াও মানি ল'ব নোৱাৰে। ষষ্ঠ শ্ৰেণীৰ পৰা বিজ্ঞান আৰু ইংৰাজী অংক বিষয়টোত ইংৰাজী মাধ্যমত পাঠদান কৰাৰ যি সিদ্ধান্ত লৈছে, সেই সিদ্ধান্ত সদৌ অসম ছাত্ৰ সন্থাই কেতিয়াও মানি লোৱা নাই, তাৰ তীব্ৰ বিৰোধিতা আমি কৰিছোঁ। আৰু সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে আজি তিতাবৰ আঞ্চলিক ছাত্ৰ সন্থাই তিতাবৰ তিনিআলি শ্বহীদ বেদীৰ সমীপত আমি 10 ঘণ্টীয়া অনশন কাৰ্যসূচী আৰম্ভ কৰিছোঁ। এয়া মাথোঁ আৰম্ভণিহে, আমি আপোনালোকক পুনৰবাৰ কৈছোঁ যে এয়া মাথোঁ আৰম্ভণিহে। এনে সিদ্ধান্ত যদি হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনে বাতিল নকৰে আৰু তেখেতসকলে যিটো এই সিদ্ধান্তটোলৈ আকুৰ গোচ হৈ আছে, অলৰ অচল হৈ আছে, সেই কাৰ্যক আমি সদৌ অসম ছাত্ৰ সন্থাই তীব্ৰ ভাষাৰে গৰিহণা প্ৰদান কৰিছোঁ। আৰু এই সিদ্ধান্ত যদি বাতিল নকৰে এয়া মাথোঁ আৰম্ভণিহে। এমাহজোৰা আন্দোলনৰ কাৰ্যসূচী সদৌ অসম ছাত্ৰ সন্থাই ঘোষণা কৰিছে। আমি তিতাবৰ আঞ্চলিক ছাত্ৰ সন্থাই গণতান্ত্ৰিক প্ৰক্ৰিয়াৰ এমাহজোৰা আন্দোলন কাৰ্যসূচী ৰূপায়ণ কৰাৰ লগতে এনে সিদ্ধান্ত বাতিল নোহোৱা পৰ্যন্ত আমি তিতাবৰ আঞ্চলিক ছাত্ৰ সন্থাই নিজাববীয়াকৈ প্ৰতিবাদী কাৰ্যসূচী, গণতান্ত্ৰিক প্ৰতিবাদী কাৰ্যসূচী আমি গ্ৰহণ কৰিম। আৰু তাৰ ক্ষেত্ৰত যদি তেনে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰোঁতে যদি কিবা অপ্ৰীতিকৰ পৰিৱেশৰ সৃষ্টি হয়, তাৰ বাবে কিন্তু হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰখনেই দায়ী হ'ব বুলি আজি আমি প্ৰতিবাদস্থলীৰ পৰাই, আজি অনশনস্থলীৰ পৰাই আমি ৰাজ্য চৰকাৰ স্পষ্টভাৱে আমি সকীয়াই দিছোঁ। ক'ব লাগিব যে ৰাজ্য চৰকাৰখনত অনশনস্থলীৰ পৰা সকীয়নি প্ৰদান কৰিছে ছাত্ৰ সন্থাৰ কৰ্মীসকলে। আৰু নিশ্চিতভাৱে ক'ব লাগিব যে ৰাজ্য চৰকাৰে যদি এই সিদ্ধান্ত যদি অতি সোনকালে যদি বাতিল লগাতে তেতিয়া তিতাবৰ আঞ্চলিক ছাত্ৰ সন্থাই হওক বা সদৌ অসম ছাত্ৰ সন্থাই কিন্তু তীব্ৰ গণতান্ত্ৰিক আন্দোলনৰ হুংকাৰ প্ৰদান কৰিছে।